আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী, আপোনালোকে চাই আছে টাইম ইট। সাংসদ অজিত কুমাৰ ভূঞা সন্মুখত এক ডাঙৰ প্ৰত্যাহ্বান। ইতিমধ্যে আপোনালোকৰ সকলোৱে অৱগত, সাংসদ পুঁজিৰ ব্যৱহাৰক কেন্দ্ৰ কৰি মুখ্যমন্ত্ৰী তদাৰক কোকে বিগত কেইবাদিন ধৰিও সাংঘাতিকভাৱে তদন্ত কৰি আছিল আৰু তদন্তৰ পিছত শেহতীয়া এটা ফলাফলত দেখা গৈছে 14গৰাকীকৈ লোকৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে। সাংসদ পুঁজিৰ ব্যৱহাৰ সম্পৰ্কে যুগ যুগ ধৰি আমাৰ আলোচনা হৈ থাকে। সাংসদ পুঁজিৰ সদব্যৱহাৰ নহয়, সাংসদ পুঁজিৰ যিখিনি আহে সেই পুঁজিৰ সমুচিতভাৱে সমষ্টিসমূহৰ বিকাশ সাধনৰ বাবে ব্যৱহাৰ নহয়, এই ধৰণৰ অভিযোগ সুলভ। কিন্তু অজিত কুমাৰ ভূঞা, সাংসদ অজিত কুমাৰ ভূঞাই ইতিমধ্যে নিজাববীয়াকৈ ঘোষণা কৰিছে যে তেওঁ সাংসদ পুঁজিৰ ব্যৱহাৰৰ ক্ষেত্ৰত তেওঁ কোনো ধৰণৰ প্ৰত্যক্ষভাৱে জগৰীয়া নহয়। পৰোক্ষভাৱে কোনোবা ACS বিষয় বা আন কোনোবাই যদি তেনেধৰণৰ কাম কৰিছে তেতিয়াহ'লে সেই কামৰ লগত তেওঁ জড়িত নহয়, এই বিষয়ে অজিত কুমাৰ ভূঞাই জানিবলৈ দিছে। বিৰোধী শক্তি এক, অসমত বিৰোধী শক্তি এক হোৱাৰ ক্ষেত্ৰত অজিত কুমাৰ ভূঞাই এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে, আপোনালোকে সকলোৰে অৱগত। সকলো বিৰোধী এক হৈ কেনেকৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব সেই সম্পৰ্কে বহু চিন্তা চৰ্চা তেওঁলোকে কৰিছে, সাংবাদিক মেলতো এই কথা তেওঁলোকে জনাইছে। ইয়াৰ পিছতে সন্মুখলৈ আহিল সাংসদ পুঁজিৰ অপব্যৱহাৰ, অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজিৰ অপব্যৱহাৰৰ প্ৰসংগটো। মই পোনপ্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ সমগ্ৰ এজাহাৰখন বা আঁৰৰ কথাবোৰ কি কি আচলতে আপোনালোকে জানিব লাগিব। পোনপ্ৰথমে সেয়া দেখুৱাই ল'ব বিচাৰিছোঁ, সাংসদ পুঁজি লুটিপুটি খাই বিপদত 4 ACS বিষয়া, গ্ৰেপ্তাৰ হোৱাৰ পথত অভিযন্তাসহ 14গৰাকী লোক। গ্ৰেপ্তাৰ কোন কোন হ'ব পাৰে এক ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত, গ্ৰেপ্তাৰ কোন কোন হ'ব পাৰে। 4 ACS বিষয়া শৰ্মিষ্ঠা বৰা, সুকন্যা বৰা, হেমন্ত দত্ত আৰু মুনীন বৰদলৈ, এই 4 বিষয়াৰ ছত্ৰছায়াতে সাংসদ অজিত ভূঞাই যি ধন সেই ধন আত্মসাত কৰিছিল বুলি খবৰ পাৰে। গ্ৰেপ্তাৰ হ'ব পাৰে বিশ্বজিৎ, শংকৰ, পাৰ্থপ্ৰতিম, ভাস্কৰ, জিতু, কামিনী আৰু অতুল, এইসকলৰ বিৰুদ্ধেও গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সেই গুৰুতৰ অভিযোগ কি? কৌশলেৰে নিৰ্মাণ সমিতি গঠন কৰি নিজেই তাৰ সদস্য হৈ আত্মসাত কৰিছিল কোটি কোটি টকা। লক্ষণাভাৱে এজাহাৰত নাম অন্তৰ্ভুক্ত হৈছিল ঠিকাদাৰ অৰূপ কলিতাৰ, মিছা প্ৰতিবেদন দাখিলত অভিযুক্ত অভিযন্তা দিগন্ত কলিতা, আনকি মিছা প্ৰতিবেদন দাখিলৰ অভিযোগতে সাংসদ অজিত কুমাৰ ভূঞাৰ নামো সন্নিৱিষ্ট হৈছে এজাহাৰত। আগন্তুক 48 ঘণ্টাৰ ভিতৰত এই 14জনৰ যিকোনো সময়তে হ'ব পাৰে গ্ৰেপ্তাৰ। এই 14গৰাকী লোকৰ বিৰুদ্ধে তদাৰকী কোষৰ গুৰুত্বপূৰ্ণ অভিযোগ। 20, 21 আৰু 21-22ত 47টা পদৰ 22টা পথেই নিৰ্মাণেই নহ'ল, কাগজে পত্ৰই নিৰ্মাণ সম্পূৰ্ণ বুলি দেখুওৱা হ'ল, ধনো উলিয়াই নিয়া হ'ল, কিন্তু পথহে নহ'ল। 46টাৰ ভিতৰত 22টাই নহ'ল। 17টা পথত নপৰিল এচপৰাও মাটি, 17টা পথত নপৰিল এচপৰাও মাটি, আন 5টা পথত আৱৰ্তিত ধন অনুযায়ী 1% কাম নহ'ল বুলি অভিযোগ হৈছে। সাংসদ পুঁজি লুটিপুটি খাই বিপদত 4 ACS বিষয়া, গ্ৰেপ্তাৰ হোৱাৰ পথত অভিযন্তা হোৱা 14জন বিষয়া। অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজিৰ এই ধৰণৰ দুৰ্নীতি হ'ব পাৰে, এই বিষয়তে যথেষ্ট আলোচনাৰ আৰু বিষয় হৈ পৰিছে যে সাংসদ অজিত কুমাৰ ভূঞাই বিৰোধী শিবিৰত অৱস্থান কৰি আছে আৰু তেওঁৰ ফাণ্ডৰ টকা কাম নকৰাকৈ আত্মসাত কৰিছে। এই আত্মসাতৰ লগত 13জন মানুহ জড়িত হৈ আছে আৰু এজাহাৰত অজিত কুমাৰ ভূঞাৰ নামো সন্নিৱিষ্ট কৰা হৈছে। সি সমগ্ৰ অসমত চাঞ্চল্য সৃষ্টি কৰিছে এই মুহূৰ্তত। যিজন অজিত কুমাৰ ভূঞাই বিৰোধী শিবিৰত থাকি চৰকাৰৰ বিভিন্ন ভুলকুটিবোৰ আঙুলিয়াই দিয়ে আৰু এই সম্পৰ্কে বহু সময়ত চৰকাৰৰ ৰোষতো তেওঁ পৰে, সেই চৰকাৰে এতিয়া অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজিৰ সম্পৰ্কত খোদ মুখ্যমন্ত্ৰী তদাৰকী কোষে নিজেই তদন্ত কৰি 14গৰাকী অৰ্থাৎ 13+1 এজন হৈছে সাংসদ অজিত কুমাৰ ভূঞা, তেওঁলোকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে। তাত ঠিকাদাৰ আছে, 4জনকৈ অভিযন্তা আছে, তদন্ত এই এখন বিশেষ সমিতি প্ৰস্তুত কৰিছিল, তাৰ 8জনকৈ লোক আছে, মুঠ 14জন লোকৰ যিকোনো সময়ত গ্ৰেপ্তাৰ হ'ব পাৰে। এতিয়া আমাৰ হাতত অহা খবৰমতে যিকোনো পৰিৱেশত যিকোনো সময়ত এই 14জন লোক টাৰ্গেট হ'ব পাৰে, গ্ৰেপ্তাৰ হ'ব পাৰে। কিন্তু প্ৰশ্ন হয় সাংসদ অজিত কুমাৰ ভূঞা গ্ৰেপ্তাৰ হ'বনে, অথচ এই মুহূৰ্তলৈ আমাৰ হাতত অহা খবৰমতে সাংসদ অজিত কুমাৰ ভূঞাৰ ক্ষেত্ৰত এই ধৰণৰ ব্যৱস্থা হয়তো গ্ৰহণ কৰা নহ'ব। কিন্তু সেই সমগ্ৰ
কেলেংকাৰীটোত যিসকল জড়িত আছিল অৰ্থাৎ চাৰিগৰাকী এ চি এছ বিষয়া, ঠিকাদাৰ অৰূপ কলিতা আৰু ইয়াৰ লগতে কেইবাজনৰ নাম আপোনালোকে স্ক্ৰীণত এই মুহূৰ্তত দেখিবলৈ সক্ষম হৈছে, যিসকল বিশেষ সমিতিখনত আছিল আৰু এই সমিতিখনৰ পৰাই টকা আত্মসাত কৰিছিল, সেই সকলোকে গ্ৰেপ্তাৰৰ সম্পূৰ্ণ সম্ভাৱনা ইতিমধ্যে বাঢ়ি আহিছে। যিকোনো সময়তে তেওঁলোক গ্ৰেপ্তাৰ হোৱাৰ সম্পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু যদিহে গ্ৰেপ্তাৰ হয় তেতিয়াহ'লে অসমত সাংসদ পুঁজিৰ কেলেংকাৰী প্ৰসংগক কেন্দ্ৰ কৰি বোধ কৰোঁ এইটোৱে আটাইতকৈ ডাঙৰ ঘটনাত পৰিণত হ'ব, য'ত 14 লোকক টাৰ্গেট কৰা হৈছে আৰু 14 ভিতৰত ক'ত সাংসদ অজিত কুমাৰ ভূঞাৰ নামো সন্নিৱিষ্ট হৈছে। অজিত কুমাৰ ভূঞাই ইতিমধ্যে জানিবলৈ দিছে যে ইয়াত তেওঁ প্ৰত্যক্ষভাৱে জগৰীয়া নহয়, তেওঁৰ পুঁজি ব্যৱহাৰ কৰিবলৈ দিছে। সেই পুঁজিৰ ব্যৱহাৰ যিসকলে কৰা নাই বা অসৎভাৱে কৰিছে সেইসকলে শাস্তিযোগ্য। এই ক্ষেত্ৰত অজিত কুমাৰ ভূঞা নিজে কেতিয়াও দোষী হ'ব নোৱাৰে বুলি ইতিমধ্যে স্পষ্ট কৰি দিছে। আৰু তেওঁ ইংগিত দিছে যে চৰকাৰে যিহেতু তেওঁ চৰকাৰ বিৰোধী কথা বতৰা কৈ থাকে আৰু চৰকাৰৰ বিভিন্ন ভুল আঙুলিয়াই দিছে, গতিকে চৰকাৰে জোৰ জুলুমকৈ সাংসদ অজিত কুমাৰ ভূঞাৰ নামটো সন্নিৱিষ্ট কৰি তেওঁক জনমানসত সেৱা প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিছে। ইয়াৰ বিপৰীতে চৰকাৰে কিন্তু খুব স্পষ্টভাৱে সাংসদ অজিত কুমাৰ ভূঞাৰ জ্ঞাতেই এই সমগ্ৰ ঘটনা প্ৰদান হৈছিল বুলি উল্লেখ কৰিছে। 24 নিৰ্বাচনৰ পূৰ্বে সংসদীয় নিৰ্বাচন তাতে আহি আছে, লোকসভা নিৰ্বাচনৰ পূৰ্বে সাংসদ পুঁজিৰ অসৎ ব্যৱহাৰক কেন্দ্ৰ কৰি অজিত কুমাৰ ভূঞাৰ পুঁজিৰ অপপ্ৰয়োগক কেন্দ্ৰ কৰি হোৱা এই সমগ্ৰ ঘটনাৰ যে য'ত মুখ্যমন্ত্ৰীৰ তদাৰকী কোষ সম্পূৰ্ণ জড়িত হৈ পৰিছিল এই গোটেই তদন্তৰ কেলেংকাৰী তদন্তৰ বাবে, আৰু এই ঘটনা প্ৰধানে সমগ্ৰ ৰাজনৈতিক ক্ষেত্ৰত এক ডাঙৰ খলকণিৰ ইতিমধ্যে সৃষ্টি কৰিছে আৰু এই খলকণি আৰু বেছি ভয়ানক হৈ উঠিব তেতিয়াই যেতিয়াই এই 14 লোক এজন এজনকৈ গ্ৰেপ্তাৰ হ'ব। আমাৰ সূত্ৰত পকা যিকোনো মুহূৰ্তত যিকোনো সময়ত 48 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰৰ সময় আহি পৰিব।